ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰীৰ নিৰ্দেশমৰ্মে তথা অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশমৰ্মে তথা আমাৰ ধুবুৰী জিলাৰ ডি চি মহাশয়ৰ নিৰ্দেশমৰ্মে আমি মোৰ দেশ মোৰ মাটি অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এই অমৃত কলহ যাত্ৰা আমি আৰম্ভ কৰিছিলোঁ। আৰু আমাৰ চাপৰ শালকোচা উন্নয়ন খণ্ডৰ অন্তৰ্গত 12টা পঞ্চায়তত এই কাৰ্যসূচী চলি আছে বিভিন্ন তাৰিখত। আজি তিলাপাৰা পঞ্চায়তত ঠিক সেই কাৰ্যসূচী আমি ৰাইজৰ সহযোগত আৰু আমাৰ তিলাপাৰা পঞ্চায়তৰ সমূহ কৰ্মচাৰী সচিব মহোদয় আৰু উপস্থিত গণ্যমান্য ব্যক্তিৰ অধীনত আমি সহযোগ লৈ পেলাই আমি চলালোঁ। আৰু বতৰ খুব বেয়া, বতৰ বেয়া সত্ত্বেও ইয়াত প্ৰায় 600-700 মানুহৰ ভিৰ হৈছে আৰু বিভিন্ন কাৰ্যসূচী আমি ইয়াতে পালন কৰিলোঁ। ইয়াতে গোৱালপৰীয়া নৃত্য, তাৰপিছত হৰিনাম, এনেকুৱাকৈ বিভিন্ন কাৰ্যসূচী আমি ইয়াতে সমাপন কৰিছোঁ। আৰু আমাৰ কলহবিলাক আমি সংমিশ্ৰণ কৰিলোঁ, মাটিবিলাক এতিয়া এটা কলহ আমাৰ তিলাপাৰা পঞ্চায়তত মজুত হৈ থাকিব। 8 তাৰিখে এই কলহ সদল বলে নাম কীৰ্তনেৰে গৈ আমাৰ চাপৰ চালকচা উন্নয়ন খণ্ডৰ অফিচ পাবগৈ। তাৰ পৰা আমি আকৌ চৰকাৰৰ নিৰ্দেশ অনুসৰি আমি শংকৰদেৱ নেত্ৰালয়লৈ লৈ যাম। গতিকে এইখিনি কাৰ্যসূচীত যিসকল ৰাইজে যিসকলে আমাক সহায় কৰিছে তেখেতসকলক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু উপস্থিত ৰাইজক, উপস্থিত মান্যৱৰসকলক আমি আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। বিশেষ কাৰণত আমাৰ চাপৰ চালকচা উন্নয়ন খণ্ডৰ BDO আহিব পৰা নাই, তেখেতৰ বেলেগ ঠাইত এনেকুৱা ধৰণৰ কাৰ্যসূচী আছে কাৰণে। গতিকে আমি মই গাণনিক হিচাপে আৰু আমাৰ ইঞ্জিনিয়াৰ চাহেব আছে, সচিব আছে, আমাৰ GIS কোঅৰ্ডিনেটৰ আছে, এনেকৈ আমি গোটেইখিনি আহি পেলাই ইয়াত তেখেতসকলক সহযোগ কৰিলোঁ। আৰু সহযোগ কৰিলে আমি খুব ভাল পালোঁ আৰু আমি এই কাৰ্যসূচী সফল হোৱা বুলি ঘোষণা কৰিলোঁ। ধন্যবাদ।